পেচেণ্টৰ আকৌ কেনেকৈ ইজি কৰা যায়? মোৰ মনত আইডিয়া বোলা বস্তুটো নাইকিয়া হৈ গ'ল নেকি? কিন্তু কিবা এটাতো কৰিবই লাগিব। ইয়েছ, এটা আইডিয়া আহি গৈছে। বিহুৰ বজাৰ বুলিতো একো কৰাই নাই, যদি ভিন্দৰ লগত গৈ বজাৰ কৰোঁ। ভিন্দেউ, আপুনি যাব পৰা হৈছে নেকি? কিয়, কিবা কাম আছে? কওকচোন, আপুনি যাব পৰা হৈছে নেকি? আৰু আধা ঘণ্টামানৰ পাছত হ'ম চাগে। ঠিক আছে, তেনেহ'লে ময়ো আপোনাৰ লগতে যাম। আমাৰ ঘৰলৈ? নহয়, কিবা কিনিবলৈ। ধৰি লওক বিহুৰ বজাৰ আজি। বিহু বুলি এইবাৰ একো লোৱাই হোৱাই নাই নহয়। মোৰ কথা বাৰু বাদ দিলোঁ, মাহঁতৰ কাৰণে কিবা এটা ল'ব লাগিছিল। আপুনিও চাগে বজাৰ চজাৰ কৰা নাই ন? কৰিবলৈ সময় পাইছো ক'ত। তেনেহ'লে ভালেই হ'ল, আজিয়ে বজাৰ কেইটামান কৰি লওঁ ব'লক। ইমান ভাবি থাকিব নালাগে, আপুনি সোনকালে ফ্ৰী হৈ লওক, মই বাহিৰতে আছোঁ। ঠিক আছে। ছোৱালীজনীৰ মনটো সঁচাকৈ ভাল। ইমান দিনে কথাবোৰ ভালকৈ বুজাই দিয়া হ'লে হয়তো কেতিয়াবাই বুজি পালেহেঁতেন। তাৰমানে কথাবোৰ সেইবোৰহে। মই নিৰ্মালীৰ কথা কৈছো। কি? তাই তাৰমানে নিশাই মাতি কিনা কথাটো বিশ্বাস কৰা নাই। নাই কৰা চাগে? মইতো তাইক নিজ মুখতে কৈ থৈ আহিছিলো। বিশ্বাস নকৰিলে কি কৰিবি? বিশ্বাস কিয় নকৰিব? সঁচা কথা তাত বিশ্বাস নকৰিলে হ'ব নেকি? তাই নিজৰ কথাত বিশ্বাস নাই কাৰণে আনকো বিশ্বাস কৰিব খোজা নাই। আৰু এই কাষ্টমাৰ চাই দিয়া মানুহটো কম নহয়। সেই মানুহটোৱে ডাক্তৰটোকহে পালে নে মাটি কিনিবলৈ? বেলেগ মাটি কিনা মানুহ নেপালে আৰু। কি কৰিবি আৰু, আমাৰেই ভাগ্য। এ থ, ভাগ্য ভাগ্য বুলি চিঞৰি নাথাকিবি, বুজিছ? ভাগ্য নিজেই গঢ়িব লাগিব। গঢ়িব পাৰ নেকি চাচোন? ইটিকিং কৰিছ হা, ইটিকিং কৰিছ? হেৰো নাই কৰা। মই কথাৰ সুৰ শুনিলে গম পাওঁ নহয় কোনে কি ভাৱত কথা কৈছে। আকৌ লাগিলে জগৰটো, দেখিছানে? জগৰ লগাইছ যেতিয়া নালাগিব কিয়? মোৰ আজি ইয়াত থকাটোৱে ভুল। ঐ, চাহ কাপে কি জগৰ লগালে? অ, নেখাওঁ চাহ, তা চিঞৰি নাথাকিবি। মোৰ মুখখনে কিবা দেই, ক'ব লাগে কি কি কৈ দিলোঁ। লাগিল নহয় জগৰটো আকৌ। হেল্ল' ছাৰ। কি হ'ল, তোমাৰ ফোন চোন অফ যে। ছাৰ, মই কিবা এটা কামত ব্যস্ত হৈ আছিলোঁ। আচ্ছা, কওকচোন ছাৰ। মই আপোনাৰ পৰা ফোন এটা অহাকৈ বাট চাই আছিলোঁ। নিশ্চয় ভাল খবৰ শুনিবলৈ। হয় ছাৰ, ইমানবোৰ মানুহৰ মাজতে আপোনাক যে মই ফাৰ্ষ্ট অফাৰটো দিলোঁ, গতিকে আপোনাৰ পৰা ভাল খবৰ এটা পালে নিশ্চয় ভাল লাগিব। ঠিক আছে দিয়া, তোমাক আৰু বেছি টেনশ্যন দি নাথাকো। হয়, এতিয়া কথা হ'ল, মই বিহুতেই গোটেই লেঠাখিনি মাৰি পেলাওঁ বুলি ভাবিছোঁ। এইবাৰ বিহুটো সকলোৰে বাবে ভাল হৈ উঠক, নে কি কোৱা? হয় নেকি ছাৰ, মই তেনেহ'লে তেওঁক খবৰটো দি দিওঁ। জনাই দিয়া, জনাই দিয়া। থেংক ইউ ছাৰ, এতিয়া ৰাখোঁ। ঠিক আছে দিয়া, অ'কে, বাই বাই। মাটি পছন্দ কৰিছে কি হ'ল? এক মিনিট, মই ছাৰৰ ওচৰৰ পৰা আহি আছো, ৰবা। তুমি ফটোখন মোক হোৱাটছআপ কৰি দিয়াচোন। কিন্তু হ'ল কি আপোনাৰ, শুনিছে? অপরাজিতা সহযোগ করিলে রূপমন্ত্র আয়ুর্বেদিক ক্রিম, তাকে ফেস রহে ব্রাইট অর স্কিন ভি রহে টাইট। চুলিয়ে সকলো সমস্যায় দূর করে সেসা, মূর চুলির বিশেষজ্ঞ। টাক্সন রেডি গো, রেডি টু গো জেনারেশন কে লিয়ে টাটা সম্পন্ন মসালে, আৰু এতিয়াৰ পৰা মাত্র লেজার লাইট ট্রিটমেন্টৰ দৰে উজ্জ্বলতা। ফেয়ার এন্ড লাভলি অ্যাডভান্সড মাল্টিভিটামিন।